হয় কিছু সময় আগতে এই এই ঠাই দুঘৰতে এক দুৰ্ঘটনা সংঘটিত হৈছিল আৰু সেই দুৰ্ঘটনাটো আছিল যে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নিৰ্মাণ কৰাৰ যি অভাৰব্ৰিজ অভাৰব্ৰিজৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে বিম বাগৰি এজন এগৰাকী ব্যক্তিৰ ঠিকাতে মৃত্যু হৈছে আৰু মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব কিদৰে নিৰ্মাণকাৰী সংস্থা নিৰ্মল বিল্ডাৰে অকৃতজ্ঞতাৰ দৰে দেখুৱাবলৈ দেখুৱাইছে কিয়নো যি অভাৰব্ৰিজৰ কাৰণে প্ৰয়োজনীয় বিম সেই বিমৰ কাঠৰ গুটকাৰে ৰাখি তেখেতসকলে দলং অভাৰব্ৰিজখন বনাই আছিল আৰু যাৰ ফলস্বৰূপে এগৰাকী ফুলচান নামৰ এগৰাকী ব্যক্তিয়ে থিতাতে মৃত্যু হ'ল সেই বিম বাগৰি এজন স্থানীয় ব্যক্তি আছে তাৰ মই আপোনাৰ পৰা জানিব বিচাৰিম যি নিৰ্মাণকাৰী সংস্থা এই নিৰ্মাণকাৰী সংস্থাৰ ওপৰত আপোনাৰ কেনেকুৱা মন্তব্য আচলতে চাওক ইয়াতে এই যিখন অভাৰব্ৰিজ ইয়াত বনাই আছে ইয়াৰ বেক চাইডত কমচে কম 4,000-5,000 মানুহ এইপিনে অহা যোৱা কৰে স্কুল কলেজ ল'ৰা ছোৱালী এইপিনে অহা যোৱা কৰে এতিয়ালৈ তেওঁলোকে এই কথা তেওঁলোকৰ জ্ঞাত তাৰ পিছত তেওঁলোকে হেমাহি কৰি ইয়াতে যিবিলাক কাম কৰি আছে আজি দীৰ্ঘদিন ধৰি আজি এবছৰ ডেৰ বছৰ পাৰ হৈ গ'ল তেওঁলোকে আজি সাধাৰণ এই কামখিনি সম্পূৰ্ণ কৰি তুলিব পৰা নাই আৰু তেওঁলোক কোনো সতৰ্কবাণী নাই তেওঁলোকে ইয়াতে মানুহ নিয়োগ কৰিব লাগে আচলতে যে এইখিনি ৰেষ্ট্ৰিক্টেড এৰিয়া এইপিনে অহা যোৱা নকৰিব এইফালে দি যাব কোনো তেনেকুৱা সুবিধা তেওঁলোকে কোম্পানীয়ে এতিয়ালৈকে কৰা নাই আৰু এই প্ৰকাণ্ড প্ৰকাণ্ড বিম কাঠৰ গোট কাঠ উঠাই পেলাই তেওঁলোকে ভাইব্ৰেশ্যন মেচিন যে তলত কাম কৰি আছে য'ত ওপৰত লৰি আছে যাৰ কাৰণে আজি এই এক্সিডেণ্টটো হ'ব পাৰে থাকে নেকি গতিকে আজি তেওঁলোকৰ অৱহেলাৰ কাৰণে আজি সাধাৰণ এই এটা সাধাৰণ পৰিয়ালৰ বাদাম বেপাৰী এজনৰ আজি মৃত্যু আকলি লব লগা হল তাৰ কাৰণে আমি ধিক্কাৰ দিছো এই কোম্পানীক ডিজল্ভ কৰিব লাগে তেওঁলোকক অন্য কোম্পানীক হস্তান্তৰ কৰিব লাগে কিন্তু দেখা গৈছে এখন ডাম্পাৰো ইয়াতে দুৰ্ঘটনাত পতিত হৈছে ডাম্পাৰখন কিহৰ আছিল বুলি ডাম্পাৰখন কোম্পানীৰে নিশ্চয় হ'ব কোম্পানীৰে কাম কৰি আছিল তেওঁলোকে কিন্তু ডাম্পাৰ চালকো বা হেলিমেনৰ একো হোৱা নাই মই দেখা নাই এতিয়া ভিতৰত কি হৈ আছে যিগৰাকী ব্যক্তি ঢুকাইছে তেওঁ এগৰাকী সাধাৰণ পৰিয়ালৰ এটা চানা বেপাৰী ল'ৰা আজি যাৰ কাৰণে হয়তো পৰিয়ালটো তেওঁলোকে সেই ল'ৰাটো পোহপাল দি আছিল আজি সেইজনে আজি এই দুৰ্ঘটনাত পতিত হ'ব লগা হয় এই ক্ষেত্ৰত যি নিৰ্মাণকাৰী সংস্থা নিৰ্মল বিল্ডাৰ্ছ হয় এই নিৰ্মল বিল্ডাৰ্ছে এতিয়ালৈকে আহি কিবা খবৰ লৈছে নেকি এতিয়ালৈকে কোনো খবৰ লয় তেওঁলোক কোম্পানীৰ কোনো মানুহ এতিয়ালৈকে ইয়াত খাৰা হোৱা নাই কোনো ধৰণৰ মানুহে তেওঁলোকৰ এতিয়ালৈকে খাৰা হোৱা নাই চব পলাই আছে তেওঁলোকে হয় মই আপোনাৰ পৰা জানিব বিচাৰিম দাদা এইফালে অলপমান এইফালে আহক যিহেতু ডিষ্টেঞ্চ আছে হয় আমি বহুত ব্ৰিজ বনোৱা দেখা পালোঁ হয় এই ব্ৰিজত আমি এনেকুৱা কাঠৰ গোন্ধাই দেওয়া কতো দেখা নাই হয় গুৱাহাটীত ব্ৰিজ কৰিছে সিহঁতৰ পাকাৰে বা লব্বাৰ জাতীয় বস্তু দিয়ে সিহঁতৰ তলত কিন্তু আমি এতিয়া দেখা পাইছোঁ এই গোন্ধাটোৰ তলত যিটো মানে যিটো নেমুনা যিটো বহল লাগে সেই বহলটো তাৰমানে হোৱা নাই একদম ঠেক জেগাত জ্বালাই দিব লাগে সেই জ্বালাইটো ঠিক হোৱা নাই কাৰণে এই বিমটো বাগৰি পৰিছে হয় সকলোৱে এটা কথা কৈছে যে ইমান ওজনৰ যিটো বিম সেই বিম সাধাৰণ কাঠৰ কুণ্ডাৰ ওপৰত তেখেতসকলে ৰাখি নিৰ্মাণ কাৰ্য চলাই আছিল যাৰ আৰু তাৰ তলতে আৰু সেই নিৰ্মাণ কাৰ্য চলি আছে আৰু ভাইব্ৰেশ্যন হোৱা মেচিনো আনকি ব্ৰিজখনৰ তলত ব্যৱহাৰ কৰি আছে যাৰ ফলত আজি সেই কাঠৰ কুণ্ডাৰ ওপৰত ৰখা বিম বাগৰি এগৰাকী সাধাৰণ চানা বেপাৰী নিৰীহ ব্যক্তি এগৰাকীয়ে প্ৰাণ হেৰুৱাব লগা হ'ল আৰু তাকে লৈ খুব প্ৰকাশ কৰিছে স্থানীয় ৰাইজে।